থাকিছোঁ এখন হোটেলত, হোটেল আছেৰ মজত তোমাক কৈছিলোঁ। আৰু গাড়ী থৈ দিছোঁ পাৰ্কিং ইয়াত, আৰু ক্ৰিছমাছৰ কাৰণে দেখিছে ইমান লাইটিং চাইটিং কৰি আছে। আৰু এইফালে ঐ হাই কৈ দিয়া, একদম ৰেডি। আৰু টিকলু দেখিছানে, অঁ টিকলু এইয়া আমি ওলাইছোঁ অকণমান এনেই ফুফু কৰিম। সো গুড মৰ্ণিং গাইজ এণ্ড ৱেলকাম বেক টু নিউ ভিডিঅ'। আৰু আজি আছোঁ পাছিঘাটত। তো লাষ্ট ভিডিঅ' তোমাকে চালা যে আহিলোঁ এটা হোটেল আছিল বুলি, ৰাতি পাইছিলোঁ। আৰু এতিয়া আমি ফ্ৰেছ হৈ গ'লোঁ, টাইম হৈছে এতিয়া এৰাউণ্ড 9:40 ৰাতিপুৱা। মানে মই গা চা ধুলোঁ, চুৱেটাৰ গা ধোৱা নাই এতিয়ালৈকে। আৰু আমি ব্ৰেকফাষ্ট কৰিব আহিছোঁ। মই দেখাইলোঁ ইয়াৰ ৰেষ্টুৰেণ্টটো, বহুত ধুনীয়া হয় এই হোটেলৰ ৰেষ্টুৰেণ্টটো। চোৱা বেক কেমেৰা দেখাওঁ ভালকৈ হা। তো এইটো ধুনীয়া দেখিছানে, ক্ৰিছমাছ আহি আছে কাৰণে ক্ৰিছমাছ ট্ৰি। আৰু এতিয়া একদম মৰ্ণিং টাইম কাৰণে একদম খালী দেই ৰেষ্টুৰেণ্টটো, বহুত ধুনীয়া হয়। আৰু এইটো ৰেষ্টুৰেণ্ট একচুৱেলি হয় হোটেলৰ ৰেষ্টুৰেণ্টটো। আমি আহিছিলোঁ এইফালেদি আৰু মই ক্ৰিছমাছ দেখাই দিওঁ হা। তামাম ক্ৰিছমাছ ভাইবছ হৈ আছে ইয়াত, দেখিছানে ইমান ধুনীয়া। আৰু আমাৰ টিকলু বহি আছে ইয়াত, টিকলু নাইট ড্ৰেছে পিন্ধি আছে এতিয়ালৈকে, টিকলু হাঁহি দে। আৰু এইফালে চুৱেটাৰ জাষ্ট উঠি আহিছে, মইহে একচুৱেলি গা ধুলোঁ, বাকী এই দুটা ফ্ৰেছ হ'বলৈ আছে। আৰু এইফালে মই দেখাই দিওঁ ক্ৰিছমাছ একদম চবফালে এনেকুৱা আৰু দেই, ক্ৰিছমাছ ভাইবছ একদম কালাৰফুল। আৰু ইয়াত কিবা কিবি আছে বঢ়িয়া। চ' গাইজ এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত অকণমান ওলাই যাম আৰু আজি ছেইম ৰাস্তাফালেদি ৰিটাৰ্ণ কৰিম। কিবা কিবি ইণ্টাৰেষ্টিং হ'লে জৰুৰ দেখাম, তো চাই দেখা। চ' গাইজ হৈ গ'ল, এতিয়া বাজিছে 12:15 আৰু আমি ওলাইছোঁ ফ্ৰম দিছ হোটেল। এইখন দেখিছানে হোটেল আছিল। আৰু এতিয়া আমি যাম, আৰু আমি ঘৰ যাম ডাম্বুক হৈ যাম, মানে ডিব্ৰুগড় হৈ পেলাই যাব মন নাই। ডাম্বুক ইমান ধুনীয়া ৰাস্তা নহয়, আৰু কালি একচুৱেলি আমি ডাম্বুকৰ পাছিঘাট গাঁৱতে সন্ধিয়া হৈ গৈছিলে। তো সেইকাৰণে ইমান চিনিকটো মানে ইমান চিনটো মজা কৰিব নোৱাৰিলোঁ। তো এতিয়া দিনতে মজা মজা এনজয় কৰি যাম। আৰু এইফালে চাই দেখা। আৰু ফ্ৰেণ্ডছ আমি ওলালোঁ এতিয়া, আৰু চোৱা এতিয়া সময় 12:34। আৰু একচুৱেলি আগত চোৱা কি ধুনীয়া মানে মানে পাহাৰবিলাক দেখিছোঁ। আৰু একচুৱেলি কালি ৰাতি আহোঁতে মানে বহুত আন্ধাৰ হৈ গৈছিলে যেতিয়া আহিছিলোঁ, সেইকাৰণে একো দেখা নাপালোঁ। আৰু আমাৰ এই টিকলু শুই থাকিলে, বহুত দেৰি খেলিলে, কিন্তু এতিয়া সক হৈছে। আৰু গাড়ী চোৱা এইফালে আমি একচুৱেলি যোনটো পাছিঘাট ব্ৰিজ আছে তাৰ তলফালে আহিছোঁ। আৰু ইয়াৰ পৰা ব্ৰিজৰ ভিউটো মই একচুৱেলি ভালকৈ দেখাব পৰা নাই, বিকজ ঘৰটো আছে, মই আগত দেখাই আছোঁ। চোৱা বহুত ধুনীয়া লাগিছে। আৰু ইয়াতে একচুৱেলি আইলা পাছিঘাট এইটো আছে, দেখিছেনে দূৰত। ফটো মাৰিবলৈ আহিছোঁ, আৰু বেলেগটো কাম নাই, ফটোহে মাৰিব লাগে, তো চাই দেখা। আৰু গাইজ দেখিছানে এইটো আইলা পাছিঘাট, এইটো এইফালে বেলেগ ফালে উঠিব পাৰে। আৰু এইখন হৈছে পাছিঘাট ব্ৰিজ, বহুত ধুনীয়া লাগিছে দেই, বাপৰে তামাম চিনিক দেই। আৰু ফ্ৰেণ্ডছ মই এইমাত্ৰ দুটামান ল'ৰাক সুধিলোঁ, যে কৈছে বোলে এইটো বোলে এণ্ট্ৰিটো বন্ধ আছে, সেইকাৰণে এইফালে পাৰ হৈ যাব লাগিব। এই পাৰ হৈ মেলি ক'ত যাম আৰু, চুইট পাৰ হৈ যাবানি? এই পাৰ এইটো বন্ধ কৰি থৈছে কিহৰ কাৰণে নাজানো আৰু, কিন্তু বৰ ধুনীয়া ফটো আহে ইয়াত, মই দেখিছোঁ ইনষ্টাগ্ৰাম আৰু ফেচবুকত। তো এই ব্ৰিজখন বহুত ধুনীয়া। আৰু এইফালে আগত বোলে এখন ৰেজৰ্ট আছে, এনেই চাই আহোঁ আৰু, মানে ঘূৰাই লৈ আনিম গাড়ীখন, কিন্তু এই চিনিক হয় মানে বহুত ধুনীয়া। আৰু এইফালে লিখিছানে বহুত দূৰত কিবা এটা পাছিঘাট লিখা আছে, কি পাছিঘাট লিখা আছে চুইট, এইটো ক্ৰিষ্টাইন পাছিঘাট লিখা আছে এনেকৈ, বহুত ধুনীয়া লাগিছে দেই দেখাত, বা মজা। আৰু এইফালে পিকনিক আছে নেকি, পিকনিক পাৰ্টি নে কি আছে কিবা কিবি, বহুত গাড়ী চাড়ী দেখিছোঁ, মজা। ৰখালোঁ গাড়ীখন ইয়াত, আৰু এইফালে টিকলু হৈ গৈছে, কিন্তু একো নাই, আমি তলফালে যাম অলপ ফটো চটো মাৰিবলৈ এইফালে। আৰু এইফালৰ পৰা ব্ৰিজৰ ভিউটো চোৱা, ৱাও বহুত ধুনীয়া লাগিছে। আৰু এইফালে মানুহবিলাকে লেতেৰা কৰিছে, কি কৰিম সেইটো উপায় নাই। আৰু ফ্ৰেণ্ডছ আমি তললৈ নামি আহিছোঁ। আৰু একচুৱেলি কি হ'ল, আমি জাষ্ট হোটেলৰ পৰা যেতিয়া ওলাই আহিছিলোঁ, আমি টিকলুক মানে ধুনীয়াকৈ খানা খুৱাই আনিছোঁ, আৰু গাড়ীত বহাৰ লগে লগে তাই শুই থাকিলে। কিন্তু আমি একচুৱেলি আহিব নালাগে এইটো ছিটুৱেশ্যনত, কিন্তু জেগা চোৱা নাই ইমান ধুনীয়া, আৰু নেক্সট টাইম কেতিয়াবা পাছিঘাট আহিম ঠিকনা নাই, এইটো সেইকাৰণে মানে শ্বেতাই কৈছে যে এপাক আমি এটলিষ্ট ফটো দুটামান মাৰি আহোঁ এইফালে। তো সেইকাৰণে এই এনেকৈ লৈ আৰু ওলাইছোঁ। কিন্তু আজিকালি কি হৈছে ন, ডাঙৰো হৈছে, সেনেকৈ কোলাত লোৱাটো ইমান পচিবল নহয় মানে, বহুত বিষায় হাত চাত, তো শ্বিফ্ট কৰি থাকিব লাগে। তো সেইকাৰণে অকণমান মোৰ ব্লগিং কৰিবলৈ দিগদাৰ হৈছে। আৰু এইফালে চোৱা না, এইটো পুৰা পিকনিক স্পট হয়, শ্বেতা আগত গৈ আছে। আৰু আজি একচুৱেলি মানডে হয়, সেইটো কাৰণে চাগে নাই, কিন্তু কালি চাগে তামাম ভিৰ আছিলে ইয়াত, দেখিয়ে লাগে মানে জেগাবিলাক অকণমান লেতেৰাও কৰি থৈছে মানুহবিলাকে পিকনিক খাব আহি। আৰু এইটো চোৱা, এইখন হৈছে চিয়াং নদী, আৰু চিয়াং নদীৰ ওপৰত এখন আছে পাছিঘাট ব্ৰিজ, বহুত ধুনীয়া লাগিছে। আৰু এইফালে এটা সৰুকৈ ৰিজৰ্ট নিচিনাও আছে, ৰিজৰ্ট মানে কি আৰু, ইয়াত কিবা কিবি খানা চানা পাইছেগৈ পিকনিকৰ কাৰণে। আৰু এইবিলাক দেখিছেনে শিলবিলাক, ডাঙৰ ডাঙৰ শিল আছে দেই, ধুনীয়া। আৰু ফ্ৰেণ্ডছ ইয়াত আমি সোমালোঁ, আৰু ইয়াত একচুৱেলি এণ্ট্ৰি ফ্ৰী লয় ইহঁতি, 30 rupees দুজন, দুজন মানুহ 60 rupees দিলোঁ। আৰু এইটো দেখিছেনে ৰানিং ঘাট ৰিজৰ্ট পাছিঘাট, মজা। আৰু ইয়াত
কিছুমান গ্রুপস আছে তামাম পার্টি কৰি আছে আৰু আজি মানডে হয় তো হেখানে অকমান ভিড়টো কম দি কিন্তু কালি মানে তামাম ভিড় আছে বলে পিকনিক সিজনত আৰু পিকনিকত ইয়াত 1500 লয় পাৰ পিকনিক পার্টি বৰিয়া আৰু ফ্ৰেন্ডছ এনি ফটো মাৰিলো ধুনেনা ধুনেনা মানে কি আৰু টিকলো হৈ আছে তো ইমান ভালকে মাৰিব পৰা নাই বা জেনেকে পসিবল হয় মাৰিলো আৰু ইয়াত মানে একচুয়ালি বহি থাকিব মন গৈছে মানে ইমান সিনিক ন সৈ ইমান ধুনিয়া পৰিবেশ আৰু ইমান ধুনিয়া এটা মানে জেন্টল ব্রিজ হয় বহুত বেছি জোৰত বটা মাৰা নাই কিন্তু এটা জেন্টল ব্রিজ এটা মানে বহুত ধুনিয়া লাগিছে মানে বহি ইয়াত বহুত দেৰি এনেকৈ বহি থাকিব মন গৈছে কিন্তু একচুৱেলি এতিয়া টাইম কেইটা হৈছে ঘড়ীটো একচুৱেলি এটা বাজিব হৈ গ'ল আৰু ঘৰত মানে একচুৱেলি এৰাউণ্ড 6টা বজাত পাবগৈ লাগিব আমি তো সেইকাৰণে ইয়াৰ পৰা যাব লাগিব আৰু 5 মিনিট বহিম আৰু টিকলু শুই আছে তো টিকলু এতিয়া 1 বছৰ হৈছে 2 বছৰমানৰ পিছত চাগে এইবিলাক ভিডিঅ' আকৌ দেখিব তাইক তেতিয়া মানে মই তাইক কৈছোঁ দেই 3 বছৰৰ ছোৱালীজনী টিকলু চ' কেনেকুৱা মানে তুমি শুই আছা কিন্তু তুমি এনেকুৱা জেগাত আহিছা ঠিক আছে আকৌ ডাঙৰ হ'লে আকৌ লৈ আনিম কিন্তু মানে চোৱা আৰু মজা ইমান সৰুতে তুমি ইমান ট্ৰেভেল কৰিছা মজা আৰু তুমি কোৱা কিবা এটা ক'বা নি এক্সপিৰিয়েঞ্চটো বহুত ধুনীয়া ইমান ধুনীয়াকৈ ইয়াত বনাই থৈছে পিকনিক চিকনিক খাবলৈ হ'বলৈও ইমান ভাল চব এনেকুৱা হাতবোৰ বনাই থৈছে দেখি বহুত মানে সঁচা বহি থাকিব মন গৈছে আৰু এইফালে মই দেখাই দিওঁ দেখিছানে এইবিলাক এৰেঞ্জমেণ্ট কৰি থৈছে পিকনিক খাবলৈ আৰু এইফালে পাহাৰবিলাক দেখিছা বহুত ধুনীয়া হয় একচুৱেলি আমাৰ ডিগবৈৰ পৰা একদম ওচৰত হোৱা পাক্কা আহিলোহেঁতেন কিন্তু ইমান ওচৰত নহয় আৰু দেখিছানে বেলিটো আৰু এইফালে কামো চলাই আছে কিবা কিবি এওঁলোকে আৰু ষ্টল বনাব কাৰণ ক্ৰিছমাছ আহিছে আৰু একদম জানুৱাৰী এণ্ডলৈকে চাগে পিকনিক ছিজন হয় আৰু ফ্ৰেণ্ডছ হৈ গ'ল যাওঁ এতিয়া ধুনীয়া ফটোজ মাৰিলোঁ আৰু চোৱা আমাৰ টিকলুক তাই কেনেকুৱা 2 পইণ্ট আছে বে ৰিয়েলি চৰি ইয়াৰ টিকু কিন্তু ফটো চটো মাৰিবলৈ অলপ দেৰি ৰখিলোঁ হা তো এতিয়া গৈ আছোঁ আৰু এইফালে মই ব্ৰিজখন দেখাই দিওঁ এইখন লাষ্ট টাইম দেখিছানে গাড়ীবিলাক কেনেকৈ গৈ আছে অলপ জুম কৰি দেখাইছোঁ দেখিছা গাড়ীবিলাক গৈ আছে মজা চিনিক দেই আৰু অলপ দেৰি থাকিব মন গৈছিলে কিন্তু উই হেভ টু লিভ আৰু গাইজ ওলালোঁ আৰু আমি সেইফালে আছিলোঁ আৰু এতিয়া এইখন আমি ব্ৰিজৰ ফালেদি আমি যাম এতিয়া টুৱাৰ্ডছ ডাম্বুক ৱাও ব্ৰিজখন বৰ ধুনীয়া দেই আৰু একদম চিনিক হয় আৰু দেখিছানে মানে স্কাই মই কৈছোঁ নহয় পাহাৰত অহা সবচে মজা বস্তু এইটোৱে হৈছে স্কাই ইজ দ্য কালাৰটো মানে একদম মানে মজা লাগি গৈছে ইমান ধুনীয়া নহয় কেনেকুৱা লাগিছে আৰু টিকলু আমাৰ হৈ আছে আৰু এইফালে কিবা কিবি ব্ৰিজৰ ৰিপেয়াৰিঙৰ কাম চলি আছে দেই ভাল কথা বহুত ধুনীয়া আৰু ফ্ৰেণ্ডছ কালি যেতিয়া আহিছিলোঁ নহয় ডাম্বুকৰ পৰা তেতিয়া তোমালোকক দেখাব নোৱাৰিলোঁ এই ৰাস্তাটো কাৰণ সন্ধিয়া হৈছিলে আৰু এই চোৱা না ৰাস্তা কি ধুনীয়া মানে ডাম্বুকটো পাছিঘাট ন' টেনশ্যন আৰামত ৰাতি হওক দিন হওক যি হওক তোমালোকে আহিব পাৰা মজাৰ ৰাস্তা মানে তোমালোকক সেইকাৰণে অকণমান দেখাই দিছোঁ ৰাস্তাৰ কণ্ডিশ্যন মানে বহুত ধুনীয়া ৰাস্তা ন' টেনশ্যন অহ ফ্ৰেণ্ডছ আহি পালোঁ চিলুক এতিয়া চিলুকত আহিলোঁ এইখিনি মানে টুৱাৰ্ডছ পাছিঘাটৰ পৰা ডাম্বুক গ'লে চিলুক বুলি এটা সৰু টাউন এখন পাওঁ আৰু ইয়াতে ল'লোঁ অৰেঞ্জেছ আমি খাই আছোঁ অৰেঞ্জ বাৰু এইফালে যে টিকলু খাই আছে মই দেখাই দিওঁ টিকলু দেখিছেনে টিকৰি বান্ধি দিছে মাকে তাৰপিছত আমি খাই আছোঁ অৰেঞ্জেছ মজা ফ্ৰেণ্ডছ এতিয়া পাইছোঁহি চিচেৰি ব্ৰিজ দেই এইটো কালি তোমালোকক দেখাইছিলোঁ যে সময় নাছিলে কাৰণে সোনকালে গুচি আহিলোঁ আৰু গুচি গৈছিলোঁ মানে তো এইটো হৈছে চিচেৰি ব্ৰিজ অ' ফ্ৰেণ্ডছ অ' অকণমান দি ৰখিলোঁ ব্ৰিজৰ ওপৰত দেই আৰু চুৱেটাৰ ভিতৰতে আছে কাৰণ টিকলু আছে সেইকাৰণে মই কৈছোঁ নালাগে নামিম বোলে আৰু এইফালে পাৰ হ'বলৈ জেগা নাই এইফালে কিন্তু পানী অলপ অলপ আছে মই মানে দেখাই দিছোঁ চোৱা এৰিছানে এৰিছা পানী আছে কিন্তু এই ছাইডে পানী আছেনে নাই মই তোমালোকক দেখাই আছোঁ তো গাইজ এই ছাইডেও পানী আছে দেখিছানে পানী আছে কিন্তু যেতিয়া বাৰিষা টাইমত চাগে পুৰা পানী হয় চাগে এইবিলাক আৰু এইফালে দেখিছানে ৰ'দটো অলপ অলপ আহি আছে আৰু এই ছাইডে আমাৰ গাড়ীখন আৰু এইফালে পুৰা পাহাৰ দেখিছা ৱাও মজা দেই চ' ফ্ৰেণ্ডছ আহি পালোঁ ডাম্বুক 244 হৈছে আৰু এতিয়া ডাম্বুকত আমি নৰখোঁ আমি চিধা ৰখিম ৰোয়িঙত ৰোয়িঙত এটা কেফে আছে AR16 কেফে তাত গৈ পেলাই আমি লাঞ্চ কৰিম আৰু টিকলুৰো খাব লাগিব ৱাও ডাম্বুক সঁচাকৈ বিৰাট ধুনীয়া দেই দেখিছানে কেনেকুৱা ধুনীয়া মানে ইউ কিপ দ্য কেমেৰা এনিৱেৰ আৰু ধুনীয়া মানে আহি যায় আৰু ফ্ৰেমটো আৰু ফ্ৰেণ্ডছ আমি আহি পালোঁ ৰোয়িং আৰু এতিয়া আমি অলপ কৰিম মানে অলপ কিবা কিবি স্নেক্স খাম বাজি গ'ল 4:30 হৈ গ'ল আৰু এটা মজা কেফেত আহিছোঁ কেফে অকণমান দেখাই দিওঁ হয় নাই এইটো হৈছে কেফেখন
কিবা AR16 কেফে বলি ওপৰত আছে দেখিছানে ভাল ৰিভিউ দেখিছো গুগলত এখানে আইছো পটাপট কিবা এটা স্নেক্স লাইট খাম তাৰপিছত উলাই যাম আৰু ফ্ৰেন্ডছ আহি পালো ঘৰ আৰু এটো সোৱা টাইম হৈছে 7:40 আৰু আমি 7:30 মানতে পালো বস্তুটো উলিয়াই আছিলো আৰু পুৰা ট্ৰিপটো আমি কিমান কিলোমিটাৰ চলালো সোৱা 420 কিলোমিটাৰ এক্সেক্টলি আপ এণ্ড ডাউন ফ্ৰম ডিগবৈ টু পাছিঘাট তো এৰাউণ্ড 210 কিলোমিটাৰ মানে ওৱান চাইড তো মজা উঠে ভাল লাগিলে ট্রিপটো তো উইথ দ্যাট সেড আই উইল এন্ড দিস ভিডিও হিয়ার যদি ভাল পালে চাই দেন প্লিজ লাইক কৰি দিবা ইফ ইউ ওয়ান্ট টু আস্ক সামথিং প্লিজ কমেন্ট অন বিলো সি ইউ ইন দ্য নেক্সট ভিডিও বাই বাই পিস আউট